মা আপুনি মোক যিমান গালি পাৰে পাৰক কিন্তু মই আপোনাক অনুৰোধ কৰিছো আপুনি যাতে মোৰ মা দেউতাক একো নকয় বেয়া পালা নেকি মই কি কৰিব লাগে ৰাস্তাত বহি মানুহক খুনাই ৰাউচি জুৰিব লাগে নে ভাত পানী বন্ধ কৰি ইয়াত লঘুনে থাকিব লাগে তোমাৰ ভনীয়াৰক মই খেদি দিয়া নাই নহয় তাইহে মোক দমহালি মাৰি ওলাই গৈছে সকলোৱে এতিয়া মোক বুজি পাইছে সকলোৱে মোৰ লগত হাঁহি মাতি কথা পাতিছে তই ইয়াৰ পৰা যোৱাৰ পাছত মই নামঘৰলৈ শৰাই এখন আগবঢ়াইছো তোৰ ভাল হ'ব দে ৰুণ ভাল হ'ব মোৰ যে এতিয়াহে উশাহটো ঘূৰি আহিছে জাননে মই এতিয়াই দেউতাৰ কথাবোৰ কওঁগৈ ৰ প্ৰতিটো সমস্যাৰ ইমান সহজ সমাধান কিয় বিচৰা আজি মৃত্তিকৰ লগত যি হৈছে ধৰি ল'লো শৰ্মিলা কেইখন ঘৰৰ বোৱাৰী কৰি আনিলা তাৰপাছত কাবেৰীৰ লগত সেই একেই হ'ব কোনোবা এজন ভাল ল'ৰা চাই কাবেৰীক বিয়া দিবা তাৰ পাছতো যে এই ঘটনাৰ পুনৰাবৃত্তি নহ'ব তাৰ কিবা গেৰাণ্টি আছে তেনেহ'লে মই এতিয়া কি কৰিব লাগে কি কৰিলে ভাল হয় সেইটো ভাবা গুণগুণহঁতৰ ফালে ন আপুনি মই মানে এনেই অলপ ওলাই আহিছো গাঁও ফুৰিবলৈ চাগে হেই মোৰ গাঁও ফুৰিবলৈ সময় আছে নেকি মোৰ সেই বিপিন দাদাহঁতৰ ঘৰলৈ যাব লগা আছে মানে বৌৰ লগত গোটৰ অলপ কথা আছে অ হেৰি নহয় গুণগুণজনী আহি আছেহি বুলি গম পাওঁ পিছে ইয়াতে শিপা গজাইছে যে সিফালে নাযায় নেকি নে তাত কিবা লাগি আহিলে অ আপুনি হবলা গম নাপায় কিয় কি হলনো কালি ভিনদৈ আহি গুণগুণক লৈ গ'ল নহয় আপুনি গমেই নাপায় ইয়ে হয় নেকি বৰ ভাল হ'ল দেই তাকে এই মানুহবিলাকক চাওকচোন এতিয়া বিয়া দিয়া ছোৱালী এজনী মাকৰ ঘৰত যদি থকাকৈ আহে সেইটোতো চকু দিয়ে সেইটো আৰু চকু দিবলগীয়া কথা নাই হয় মানে এতিয়া চাওকচোন আপুনিও বোলে আগতে বিয়াৰ পাছত এনি টাইম মাৰ ঘৰতে থাকে আপোনাৰ কথাও বাৰু এনেকৈ সমালোচনা কৰিছিলে নেকি মোক থাকিলে বুলিহে আৰু চাওকচোন এতিয়া নহয় অ মই আপোনাক কোৱাই নাই যাৰ গাত লাগিব লাগে তেওঁৰ গাত লাগিছে হেৰি মোৰ দেৰি হৈছে আহোঁ দে আপোনাৰ অফিচৰ পৰা আহোঁতে দেৰি হ'ব নেকি এতিয়াই ক'ব নোৱাৰিম কিয় সুধিলা নাই মানে ঘৰখনৰ পৰিৱেশটোৰ লগত মই মিলি চলিব পৰা নাই মাহঁতে কথা পাতিছে যদিও মা দেউতা ভণ্টি কাৰো তোমাৰ প্ৰতি বৰ্তমান ভাল ভাৱ নাই সেয়া তুমিও ভালকৈ জানা আৰু এই মুহূৰ্তততো মোৰ প্ৰতিও নাই গতিকে তুমি এনেকুৱা এডজাষ্ট কৰিব লাগিব মা আৰু দেউতাই কেনেকৈ তোমাক ভাল পায় কেনেকৈ ঘৰখনৰ আগৰ অৱস্থাটো ঘূৰি আহে সেয়া সম্পূৰ্ণ তোমাৰ দায়িত্ব মোৰ পৰা তুমি বেছি আশা নকৰিবা হয় মোক আপুনি এনেকৈ লৈ অহাৰ কাৰণে ঘৰৰ সকলোৱে আপোনাক বেয়া পাইছে অবভিয়াছলি পাইছে কিন্তু তোমাক এইখন ঘৰলৈ ঘূৰাই অনাৰ এটাই কাৰণ আছে তোমাৰ মা আৰু দেউতাৰ কথাখিনি শুনি মোৰ বহুত বেয়া লাগিছে বিশেষকৈ তোমাৰ দেউতাৰ আৰু সেইকাৰণে ইমান বাধা সত্ত্বেও এনেকুৱা এটা ডিচিশ্যন ল'লোঁ গৈ থাকোঁ আৰু এটা কথা মোৰ কথা তুমি বেছি ভাবিব নালাগে কাৰণ মা এতিয়া এইটো সময়ত এনেও সহজ নহয় গতিকে ঘৰৰ বাকী মানুহবোৰৰ লগত তুমি কেনেকৈ এডজাষ্ট হোৱা সেয়া তোমাৰ কথা
মোৰ পৰা বেছি আশা নকৰাই ভাল কাৰণ মই এই বিষয়ত তোমাক কোনো ধৰণৰ সহায় কৰিব নোৱাৰিম। মানুহজনীক যে কেতিয়াবা এনেকুৱা দিম নহয় মই হয় নেকি চোৰ যোৱাৰ পাছত বুদ্ধি বৰষুণ যোৱাৰ পিছত জাপি বা দিয়াহে বয়সত ডাঙৰ কাৰণেহে বয়সত ডাঙৰ হৈ কি ঔফুল ফুলাইছে দেখিছো নহয় ৰচোন তহঁতেনো কি কথাত কাজিয়া কৰিছ এনেকে এই কথা শুনকচোন নিজেতো মুখেৰে একো মাত মাতিবই নোৱাৰে এতিয়া ইয়াত আহি গৰগৰাই আছে কি হৈছেনো মই হলে একো বুজা নাই দে এই কণমাইজনী লগ পালে খালি এনি টাইম গুণৰ কথা সুধি থাকে কাৰ ঘৰলৈ কোন আহিছে কোনে কি খাইছে কি কৰিছে আৰু তাইক কোনোবাই দায়িত্ব দি থৈছে নেকি আজিও কিবা সুধিছে নেকি নুসুধিব তাই খুৰী চাওক বাদ দিয়ক এইবিলাক কথা পাতনি মেলিব নালাগে এইবোৰ কথা পাতি থাকিলে আমাৰ সময়হে নষ্ট হ'ব চাহ একাপ খুৱাব নেকি মোৰতো সাংঘাতিক টিংটিঙাইছে ৰহ আনি আছো বহ তহঁত ঐ ছোৱালী পিছে আমি বেলেগ এটা কথাহে গুৰুত্ব দিব লাগে নেকি মানে বেলেগৰ কথাবিলাক আলোচনা কৰোঁতে কৰোঁতে আমাৰ দেখোন বয়সে ভাটিয়েই দিব গতিকে সময় থাকোঁতে যদি কিবা এটা কি মানে বুজা নাই বুজাই দিয়া মানে আগতে নিজে বুজি লোৱা তাৰপাছত মোক বুজাবা হাই গুড মৰ্ণিং গুড মৰ্ণিং অফিচত আহি গম পালোঁ তুমি আহিছা বুলি পিছত গম পালোঁ তুমি ইয়াতে আছা বুলি গতিকে ইয়ালৈ গুচি আহিলোঁ তোমাৰ লগত দুই এষাৰ কথা নাপাতিলে কামত কেনেকৈ মন বহিব কোৱাচোন তাকেইতো কেবিনত নাথাকি তুমি টেৰেছত আছা আকৌ কিবা প্ৰব্লেম হ'ল নেকি সমস্যাৰ জানো কেতিয়াবা শেষ আছে এই দুদিনমান অন্ততঃ ঘৰখনত ভালকৈ কটাইছিলোঁ আজিৰ পৰা আৰু নহ'ব আকৌ অশান্তি মানে মানে কি কালি দাদাই বৌক আকৌ ঘৰলৈ লৈ আহিল নহয় কি ৰুণঝুন অঁ এইবোৰ কথালৈ ঘৰখনত আকৌ অশান্তি ঘৰখনত কিবা থাকিব মন নোযোৱা হৈছে মৃত্যুকে মানে এতিয়াও সঁচাকেই দেই দাদাক যে একেবাৰে বুজাব নোৱাৰি চোৱাচোন শৰ্মিলা শৰ্মিলা আজিকালিৰ ভিতৰত আমাৰ চেলাৰিটো সোমোৱাৰ কথা আছে মোৰ একাউণ্টত প্ৰব্লেম এটা হৈ আছিল বুলি কৈছিলোঁ যে কি প্ৰব্লেম বহুদিন ট্ৰানজেকশ্যন কৰা নাই সেইকাৰণে একাউণ্টটো ডিএক্টিভ হৈ আছে অঁ তেতিয়াহ'লে তুমি মোৰ একাউণ্ট নম্বৰটো দি দিয়া তোমাৰটো দুবাৰকৈ তাইক মই কথা দিওঁ কথা ৰাখিব নোৱাৰিলোঁ এতিয়া তাই মোক বেয়া নাপাবনে হেৰি আপুনি নহ'লে অফিচতে মেট্ৰিকক এবাৰ বুজাব নেকি তোমাৰ কথাৰ কিবা মূল্য আছে জানো কি অঁ তোমাৰ মন গ'লে যিহকে মন যায় তাকেই কৈ দিয়া তোমাৰ বান্ধৱীক যেনেকৈ কথা দিছিলা ঠিক তেনেকৈ কেনচেল কৰি দিয়া অৰ্ধাংগিনী আগবঢ়ালে দৰ্শন ব্লেক ষ্টোন আগৰবাতি আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব কো পাৱাৰ্ড বাই বিস্ক ফাৰ্ম বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ কৰিলে আইডিয়া 4G আৰু ISL ছিজন 4 হেল্ল' গুড মৰ্ণিং পল্লৱ দত্ত মই নগাঁও ব্ৰাঞ্চৰ পৰা ক'লোঁ শইকীয়া হয় হয় ভালে আছে আছোঁ পিছে আপোনাক এটা ইনফৰ্মেশ্যন দিবলৈহে ফোন কৰিলোঁ হয় হয় কওকচোন আপোনাৰ বেংকৰ ডিটেইলছটো এতিয়ালৈকে দিয়া হোৱা নাই হয় আপোনাৰ ব্ৰাঞ্চৰ বাকী সকলোৰে পালোঁ কিন্তু আপোনাৰটোহে একচুৱেলি আজিৰ ভিতৰতে আপোনাৰ বেংক ডিটেইলছটো পালে ভাল হয় একচুৱেলি অহাকালিৰ ভিতৰতে আমি মান্থলি চেলাৰিটো কৰিব লাগে আপুনি বেয়া নাপায় যদি কাম এটা কৰি দিব নেকি মই মৃত্যুকক কোৱা আছে আপুনি যদি সহায় কৰি দিয়ে মানে মোৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট আৰু বাৰু কওকচোন মোৰ মানে বেংকৰ একাউণ্টত প্ৰব্লেম এটা হৈ আছে আপুনি চেলাৰিটো কেছ দিব পাৰিব নেকি অঁ সেই বিষয়তটো মই ভালকৈ ক'ব নোৱাৰিম আপুনি ঠিক কৰি লওক
নহয় মানে অফিচৰ কামত ওলাই যাব পৰা নাই নহয়। নহ'লে চেলাৰিটো এমপ্লয়ী এজনৰ একাউণ্টত দি দিলে হ'ল, মই মেনেজ কৰি ল'ম। বাৰু ঠিক আছে, তেনেহ'লে মই ছাৰৰ লগত। নাই নাই, মৃত্তিকক ক'ব নালাগে, তেওঁ নহ'লে বেয়া পাব। আপুনিয়েই যদি ঠিক আছে তেনেহ'লে মই আপোনাক পে'মেণ্টটো কেছ দিবলৈ ট্ৰাই কৰিম। কিন্তু এটা কথা, এইটো আমাৰ ছিষ্টেম নহয়, মেক্সিমাম 6 মান্থ, তাৰপিছত কিন্তু আপুনি এটা একাউণ্ট খুলিবই লাগিব। ঠিক আছে, আপুনি এটা ছেলাৰী একাউণ্ট খুলি লওক। ঠিক আছে, বাৰু ৰাখিছোঁ। পলাশ, কি হ'ল? তোমাৰ কিবা বেংক একাউণ্টছৰ প্ৰব্লেম হোৱা বুলি কৈ থকা শুনিছিলোঁ। মানে আজিকালিৰ ভিতৰত আমাৰ ছেলাৰীটো সোমোৱাৰ কথা আছে। মোৰ একাউণ্টত প্ৰব্লেম এটা হৈ আছিল বুলি কৈছিলোঁ যে। কি প্ৰব্লেম? বহুদিন ট্ৰানজেকশ্যন কৰা নাই, সেইকাৰণে একাউণ্টটো ডিএক্টিভ হৈ আছে। অঁ, তেতিয়াহ'লে তুমি মোৰ একাউণ্ট নাম্বাৰটো দি দিয়া। তোমাৰটো? অঁ, একাউণ্ট নাম্বাৰটোৰ কাৰণে যদি ছেলাৰীটোৱে সোমাব পৰা নাই তেতিয়াহ'লে প্ৰব্লেম হ'ব ন? মোৰটোকে দি দিয়া। নাই নালাগে, মই পিছতকে একাউণ্ট এটা খুলি ল'ম, এবাৰ ছেলাৰী কেছ ল'ম বুলি ক'লোঁ। তাৰমানে মোৰ একাউণ্ট নাম্বাৰটো দিলে তোমাৰ প্ৰব্লেম হ'ব? নাই নাই নহয়। তেতিয়াহ'লে কথা কিয় সলাই আছা তুমি? নে পত্নী হিচাপে তোমাৰ মোৰ ওপৰত সেইখিনি বিশ্বাসেই নাই? সেয়া ইংগুণ তুমি কিয় এনেকৈ ভাবা? সকলো কথা তুমি বেলেগলৈ লৈ যোৱা কিয়? সেইবোৰ ছেলাৰী একাউণ্ট, তোমাৰ একাউণ্ট নাম্বাৰটো দিলে সমস্যা হ'ব। মানে একাউণ্টছৰ বিভিন্ন এমপ্লয়ীৰ ছেলাৰী সেই একাউণ্টছতে সোমাব, মই পে'মেণ্ট কৰিব লাগিব। তোমাৰ একাউণ্ট নাম্বাৰটো দিলে সেই একাউণ্টটোৱে ব্যৱহাৰ হৈ থাকিব। তোমাৰ একাউণ্টত ইমান হেভি এমাউণ্ট সোমালে কেনেকৈ? সেইটো লৈ প্ৰব্লেম হ'ব। মানে ধৰা তোমাৰ একাউণ্টত ইমান হেভি ট্ৰেঞ্জেকশ্যন হোৱা দেখিলে টেক্সত পৰা চান্স থাকিব, তাতে তুমি টেক্স ফাইলো কৰা নাই। কথাবোৰ আকৌ মই ইমান দকৈ ভাবিয়ে চোৱা নাছিলোঁ, তুমি মোক বুজাই ক'ব লাগে। এইবাৰ ছেলাৰীটো কেছতে ল'ম, পিছতকে এটা বেলেগ একাউণ্ট খুলি ল'ম। ঠিক আছে দিয়া। অ' ৰ'বা, মই পায়স বনাইছোঁ, খাই যাবা ৰ'বা। উফ, ৰক্ষা, ভাল বাচিলোঁ। এইটো বাহানেৰে যদি দৰমহাটো কেছ ল'ব পাৰি সেইটোৱে কৰোঁ, তাৰ বাহিৰেনো কি কৰিলে ভাল। হেৰি, আপুনি অফিচলৈ যাবলৈ ওলালে নেকি? অঁ, এই বেংকৰ কাগজকেইখন ৰুমতেই ৰৈ গ'ল, লৈ আহাচোন। আনিম বাৰু, ৰ'ব, মোৰ আচলতে আপোনাৰ লগত দুটামান কথা পাতিব লগা আছিল। কোৱা। নীলাক্ষীৰ কথাটো কি ভাবিলে? নীলাক্ষীৰ কথা? কি কথা? কথাবোৰত অকণমান গুৰুত্ব দিয়ক, অকল অফিচৰ কাম কৰি থাকিলে ঘৰৰ কথাবোৰ কি হ'ব? নীলাক্ষী মোৰ ভাল বান্ধৱী, তাইক মই শৰ্মিলাক আমাৰ ঘৰ বোৱাৰী কৰিম বুলি কথা দিছিলোঁ, কিন্তু এইজনী ঘৰ সোমোৱাৰ পিছত এতিয়া মই তাইক কথাবোৰ কওঁ কেনেকৈ? তোমাৰ মৰমৰ বান্ধৱীক কথা দিবলৈ কোনে কৈছে? মই ইমান মানা কৰাৰ পিছতো কিয় কথা দিলা? আগগুৰি নভবাকৈ কাম কৰিলে এনেকুৱাই হয়। উহ ৰাম, কথাবোৰত অলপ গুৰুত্ব দিয়কচোন। নীলাক্ষীক এতিয়া মই কথাবোৰ কওঁ কেনেকৈ? দুবাৰকৈ তাইক মই কথা দিওঁ, কথা ৰাখিব নোৱাৰিলোঁ, এতিয়া তাই মোক বেয়া নাপাবনে? হেৰি, আপুনি নহ'লে অফিচতে মৃত্তিকক এবাৰ বুজাব নেকি? তোমাৰ কথাৰ কিবা মূল্য আছে জানো? কি? অঁ, তোমাৰ মন গ'লে যিহকে মন যায় তাকেই কৈ দিয়া। তোমাৰ বান্ধৱীক যেনেকৈ কথা দিছিলা ঠিক তেনেকৈ কেঞ্চেল কৰি দিয়া। যোৱা, কাগজখিনি লৈ আহা। অঁ দিয়ক। ঠিক আছে শইকীয়া। ছাৰ, যোৱাকালি আপুনি আহিম বুলি কৈ নাহিলে যে, কি হ'ল, বুক লগ পালে? পালোঁ, আৰু তেওঁক ঘৰলৈ উভতাই লৈ আহিলোঁ। হয় নেকি? মানে তেওঁৰ অৱস্থাটো বুজি আৰু বাকী সকলোৰে কথা চিন্তা কৰি তেওঁক ঘৰলৈ উভতানোৰ সিদ্ধান্ত ল'লোঁ। বৰ ভাল কৰিলে ছাৰ, আপুনি একেবাৰে সঠিক সিদ্ধান্তই ল'লে। মোৰ কিবা এতিয়াহে কথাটো ভাল লাগিছে। শইকীয়া, ৰুঞ্জনক ঘৰলৈ উভতাই আনিলোঁ হয়, কিন্তু ঘৰখনৰ পৰা অশান্তিবোৰচোন আঁতৰেই হোৱা নাই। মা আৰু কাবিৰে মোৰ সিদ্ধান্তটো একেবাৰে ছাপোৰ্ট কৰা নাই। মোৰ দুই নাৱত দুই ভৰি অৱস্থা। আপুনি চিন্তা নকৰিব ছাৰ, সিদ্ধান্ত সঠিক লৈছে যেতিয়া লাহে লাহে সকলোবোৰ ঠিক হৈ যায়। অন্তত আপোনাৰ আৰু শৰ্মিলাৰ বিয়াৰ কথাটো আগনাবাঢ়িব। এজ এ ৱেল উইচাৰ হিচাপে ময়ো আপোনাক এই কথাটোত ছাপোৰ্ট কৰিছোঁ, যি হৈছে ভালৰ কাৰণেই হৈছে। এতিয়া শইকীয়া, মইহে ধৰ্ম সংকটত পৰিলোঁ,
এফালে ৰঞ্জনকো এৰিব নোৱাৰো আৰু আনফালে মাহতকো এৰিব নোৱাৰো। এতিয়া ঘৰখনলৈ কেতিয়া শান্তি ঘূৰি আহিব মই তাৰে অপেক্ষা কৰি আছো। নীলাক্ষী, তুমি এইবোৰ মই কেনেকৈ গম পালোঁ সেইবোৰ তুমি ভাবিব নালাগে, কথাটো হয়তো হয় মানে মৃত্তিকেহে কালি মোৰ তোমাৰ লগত অলপ কথা পাতিবলগীয়া আছে। কোৱা, তোমাক লগ পাব লাগিছিল। তেতিয়াহ'লে তুমি আমাৰ ঘৰলৈকে আহি যোৱা। এতিয়াই মই তোমাৰ সেইখন ঘৰলৈ যাব নোৱাৰিম। আহিলাই যে গৈছিলাহে, মনটো ভাল নালাগিল, গুচি আহিলোঁ। কিয়, কি হ'ল? মা, মই আৰু ইয়াত কাম নকৰোঁ, ইয়াত একেবাৰে ভাল নলগা হৈছে। মই তোমাৰ লগত কাইলৈ গুৱাহাটীলৈ যামগৈ, ইয়াত আৰু নাথাকোঁ। এই বিজনেছবোৰ মোৰ একেবাৰে ভাল নলগা হৈ আহিছে। হঠাতে কি হ'ল, কাৰোবাৰ লগত কিবা নে মৃত্তিকে? মৃত্তিকে, মৃত্তিকে মোক বহুত কষ্ট দিছে মা। ৰ'বাচোন, কি হৈছে মোক কথাখিনি কোৱা মাজনী। মৃত্তিকে কালি ৰঞ্জনক ঘৰলৈ উভতাই আনিছে। আৰে, ৰঞ্জনক যদি উভতাই আনিবই আছিলে মোৰ লগত কি কৰি আছিল? হয় নেকি? আৰু আণ্টি, আণ্টিহঁতে মোৰ লগত এনেকুৱা কিয় কৰিছে? তেওঁলোকৰ মতে মোৰ কি একো মূল্যই নাই, যেতিয়াই যি মন যায় তাকেই কৰি থাকিব। ৰ'বাচোন, তুমি চিন্তা নকৰিবা, মই আছোঁ নহয়। বৰ দিগদাৰ হয় নহয়? তাকেহে, কথাটো আমি কালিহে গম পালোঁ। আমাৰো আৰু একেহে দিয়কচোন। এতিয়া যে মোৰ ইমান চিন্তা লাগিছে নহয়, এনেকৈ আৰু ঘৰ সলোৱাটো সহজ নেকি বাৰু কওকচোন? কিন্তু উপায়টোতো নাই, যাবতো লাগিবই। হ'ব দিয়ক, ঠিক আছে, ৰাখিছোঁ তেনেহ'লে। কাৰোবাৰ লগত কথা পাতি আছিল বৌ? ডাঙৰ টেনশ্যন এটা হ'ল জানানে, আজি ফোনৰ উপৰি ফোন। ডাঙৰ টেনশ্যন কি? আমাৰ এওঁ ট্ৰান্সফাৰ হ'ল নহয় আকৌ। ট্ৰান্সফাৰ? এইবাৰ তেজপুৰলৈ। এনেকৈ এটা জেগাত আহি থিতাপি লওঁহে আকৌ যাব হয়ে। তাৰমানে আপোনালোক ইয়াৰ পৰা যাবগৈ? কি কৰিবা, উপায়টোতো নাই। অৰ্ডাৰটো আহিল যেতিয়া যাবও লাগিব। কিন্তু তোমালোকক বিৰাট মিছ কৰিম জানানে, বহুত মিছ কৰিম। ছে, কথাটো শুনি মোৰ মনটো বেয়া লাগি গ'ল নহয়। এইকেইদিনতে আপোনালোকক বৰ নিজৰ নিজৰ যেন লাগিছিল। ক'লে গৈ এতিয়া আৰু? হ'ব দিয়া, মাজে মাজে ফোন কৰি থাকিম নহয়। নীলাক্ষীয়ে ফোন কৰিছে, মই এতিয়া নীলাক্ষীক বাৰু কি উত্তৰ দিম? হেল্ল' মলয়া। অঁ কোৱা, কি খবৰ, ভালনে? ভালেই, ভালেই। ভালটো হ'বই, বোৱাৰী ঘৰলৈ ঘূৰি আহিল, লক্ষ্মী বোৱাৰী। নীলাক্ষী, তুমি এইবোৰ মই কেনেকৈ গম পালোঁ সেইবোৰ তুমি ভাবিব নালাগে, কথাটো হয়তো হয় মানে মৃত্তিকেহে কালি মোৰ তোমাৰ লগত অলপ কথা পাতিবলগীয়া আছে। কোৱা, তোমাক লগ পাব লাগিছিল। তেতিয়াহ'লে তুমি আমাৰ ঘৰলৈকে আহি যোৱা। এতিয়াই মই তোমাৰ সেইখন ঘৰলৈ যাব নোৱাৰিম, তুমিও মোৰ ঘৰলৈ আহিব নালাগে। আমি ক'ৰবাত বাহিৰতে লগ পাম, ইম্পৰ্টেণ্ট কথা আছে। ঠিক আছে বাৰু, তুমি সোনকালে ওলাই আহিবা, আৰু ওলাই আহিলে মোলৈ ফোন এটা কৰি দিবা। হ'ব বাৰু, অ'কে, বাই। নীলাক্ষীয়ে বাহিৰত লগ পাব খুজিছে, ইম্পৰ্টেণ্ট কথা আছে বুলি ক'লে। কথাটো কি হ'ব পাৰে, তাই মোক বেয়া পোৱা নাইতো। নীলাক্ষীয়ে কথাবোৰ গম পালেই যেতিয়া নিশ্চয় বেয়া পাইছে, তাইক যেনেকৈ নহওক বুজাবই লাগিব।
তুমি যে ঘৰলৈ গৈছিলা মামাৰ কাৰণে আইতাহঁতে এজনী নতুন মামী আনিবলৈ বিচাৰিছিলে নহয় মানে মানে তুমি নাথাকিলে মামা অকলে থাকিব লাগে কাৰণে আৰু এজনী মামী আনিবলৈ ধৰিছিলে পৱনৰ লগত তোৰ বিষয়ে বহুত সময় আলোচনা কৰিলোঁ সি যিবোৰ কথা কৈছে সেইবোৰ সঁচা আচলতে তই পৱনৰ ঘৰখনৰ দায়িত্ব ল'ব লাগিছিল কিন্তু এক মিনিট দেউতা তুমি পৱনক আজি লগ পালা কাৰণে তাৰ কথাবোৰ সঁচা বুলি কিয় ভাবিছা তাৰমানে মইহে তোমালোকক মিছা মাতিছিলোঁ মোৰ মুখৰ পৰা এটা কথা ওলাল যেতিয়া এই কথা মই ৰাখিমেই তুমি মাত্ৰ মোক বিশ্বাস কৰা হয়তো দুদিনমান দেৰি হ'ব পাৰে কিন্তু হোৱাটো খাটাং কি ৰুঞ্জনক কেনেকৈ ঘৰৰ পৰা খেদি পঠিয়াব লাগে তাৰ পৰিকল্পনা মই কৰি উঠিছোঁ তাই যিটো বাটেৰে আমাৰ ঘৰলৈ আহিছিল সেই বাটেৰে আকৌ উভতি যাব লাগিব অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি আমার গর্ব আমার অহমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G আর আইএসএল সিজন 4